প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মোৰ পাকঘৰত বনাম বেচেলৰ চিকেন, যিটো চিকেন ল'ৰা ছোৱালীবিলাকে অতি সহজতে বনাব পাৰে। তাকে আজি মোৰ পাকঘৰত দেখাম। আহকচোন কেনেকৈ বনাওঁ চাওঁ। আধা কেজি ব্ৰইলাৰ চিকেন, এয়া মই নিমখ দিছোঁ সোৱাদ অনুসাৰে, হালধি দিলোঁ 1 চামুচ, জিৰা গুড়ি দিছোঁ 1 চামুচ, জলকীয়া গুড়ি দিছোঁ 1 চামুচ, আদা নহৰু পেষ্ট দিছোঁ 1 চামুচ, এয়া 3টা পিঁয়াজ কাটি লৈছিলোঁ, পিঁয়াজ কটা দিলোঁ। তাৰপিছত দিলোঁ অকণমান জালুকৰ গুড়িটো অপশ্যনেল হয়, দিবও পাৰে, নিদিলেও কথা নাই। আৰু চিকেন মছলাটোও দিলোঁ আধা চামুচ, দিয়ে মই মেৰিনেট কৰি থলোঁ 10 মিনিটৰ কাৰণে। আনফালে কেৰাহীখন পাতি এয়া তেল গৰম হোৱাত মই তাতে তেজপাত দিলোঁ, দি মাংসখিনি দি দিলোঁ। ইয়াতে বেলেগ মছলা একো এড কৰিব নালাগে, কেৱল মাংসখিনি দি ধুনীয়াকৈ লৰাই দিছোঁ। দিয়াৰ পিছত মই ইয়াতে কাটি থোৱা আলু 2টা দিছোঁ, 2টা আলু কাটি লৈছিলোঁ, আলু দিছোঁ। তাৰপিছত এয়া লৰাই আছোঁ, মই লৰাই থাকিব লাগিব আৰু ঢাকন দি, মাত্ৰ তলত লাগি নধৰিলেই হ'ল। কেৰাহীত লৰাই থাকি মাজে মাজে অকণমান পানী ছটিয়াই থাকিব লাগিব, অকণ পানী দি লৰাই থাকিলেই হ'ল। অন্য একো মছলা ইয়াতে এড কৰিব নালাগে। ইয়াত চাওক মাংসখিনি খুব ধুনীয়াকৈ হৈ আহিছে, ভজা হৈ গৈছে মাংসটো। ইয়াত কাষত তেল বিৰিঙিছে, কালাৰটোও ধুনীয়া হৈ আহিছে। চাওকচোন ইমান সহজ উপায়েৰে মাংসটো এনেকৈ ল'ৰা ছোৱালীবিলাকে বনাই খাব পাৰিব। ইয়াতে এতিয়া মই পানী দিলোঁ জোখমতে পানী দি দিছোঁ। এতিয়া ধুনীয়াকৈ মাংস সিজি গ'ল, এতিয়া উতল আহিলেই হ'ব। আৰু এয়া চাওক মাংসখিনি ধুনীয়াকৈ হৈ গৈছে। এতিয়া সুন্দৰকৈ পৰিৱেশন কৰক আৰু এনজয় কৰক। আপোনালোকে এনেকৈ বনাই নেকি বাৰু? কমেণ্ট বক্সত জনাবচোন। ধন্যবাদ।